নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিম প্লে ভাৰ্বৰ দুটা ইম্পৰ্টেন্ট ব্যৱহাৰৰ বিষয়ে আপোনালোকে হয়তো নিশ্চয় জানে যে প্লে ভাৰ্বটো আমি ব্যৱহাৰ কৰো খেলা অৰ্থ বুজাবৰ বাবে এই খেলা অৰ্থৰ বাদেও আমি অন্য কিছুমান কাৰণতো প্লে ভাৰ্বটো ব্যৱহাৰ কৰিব পাৰো কি কাৰণত ব্যৱহাৰ হয় তাৰ বিষয়ে জানিবলৈ যাওঁতে আপোনালোকে এই ভিডিঅ'টো স্কিপ নকৰাকৈ হেকলৈকে চাই থাকক আপোনালোকে ডেফিনেটলি জানিব পাৰিব প্লে ভাৰ্বৰ দুটা ইম্পৰ্টেন্ট ইউজৰ বিষয়ে আৰু যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ ভিডিঅ'টো লাইক আৰু শেয়াৰ কৰি যাবলৈ নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব আপোনালোকে নিশ্চয় জানে যে আমি যেতিয়া কোনো এটা বাক্যৰ দ্বাৰা গেম খেলি থকাৰ কথা বুজাবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি বাক্যবোৰত এজ এ ভাৰ্ব হিচাপে প্লে ভাৰ্বটো ব্যৱহাৰ কৰো ইয়াৰ উপৰি আমি মিউজিক আদি বজোৱাৰ ক্ষেত্ৰতো আমি প্লে ভাৰ্ব ব্যৱহাৰ কৰিব পাৰো কোনোবাই গিটাৰ বজাই ভাল পায় এই বজোৱা ভাৰ্বটোৰ কাৰণে আমি প্লে ভাৰ্ব ইউজ কৰিব পাৰো কোনোবাই মিউজিক বজাই ভাল পায় তেনেকুৱা ক্ষেত্ৰত আমি এই বজোৱাটোৰ কাৰণে আমি প্লে ভাৰ্ব ইউজ কৰিব পাৰো আমি কেনেদৰে ইউজ কৰিম তাৰ দুটা এক্সাম্পল চাওক এই এক্সাম্পল দুটাৰ সহায়ত আপোনালোকে সহজে বুজিব পাৰিব সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে তাই ধুনীয়া গিটাৰ বজায় বা তাই খুব ধুনীয়া গিটাৰ বজায় তাই খুব ধুনীয়া গিটাৰ বজায় কোনে বজায় তাই বজায় সো সাবজেক্ট হ'ব সি সো আমি কম সি তাৰ পিছত আমি বজোৱাৰ কাৰণে ভাৰ্ব ইউজ কৰিম প্লে আমি প্লে ভাৰ্বটো ইউজ কৰিম তাই খুব ধুনীয়া গিটাৰ বজায় প্ৰেজেন্ট ইনডিফিনিট টেন্স তেতিয়া আমি বাক্যটো কম সি প্লেজ কি বজায় গিটাৰ বজায় সো তেতিয়া আমি বাক্যটো কম সি প্লেজ গিটাৰ ভেৰি ৱেল মানে তাই গিটাৰ খুব ধুনীয়া বজায় ঠিক তেনে ধৰণে নেক্সট এটা সেন্টেন্স ক'ব পাৰো যে অনুগ্ৰহ কৰি এতিয়া গান নবজাবা অনুগ্ৰহ কৰি এতিয়া মিউজিক নবজাবা সো এই বাক্যটো আমি কেনেদৰে কম এই বাক্যটো হল ইম্পেৰেটিভ সেন্টেন্স আৰু নিগেটিভ সেন্টেন্স ইম্পেৰেটিভৰ নিগেটিভ সেন্টেন্স অনুগ্ৰহ কৰি এতিয়া মিউজিক নবজাবা তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম যে প্লিজ ডোন্ট প্লে মিউজিক নাও মানে এতিয়া গান বা মিউজিক নবজাবা নেক্সট আমি প্লে ভাৰ্বটো ইউজ কৰো প্লে এ ৰোল হিচাপে প্লে এ ৰোল মানে হল ভূমিকা পালন কৰা কোনো এজন ব্যক্তিয়ে কি ভূমিকা পালন কৰিছে তাৰ বিষয়ে ক'বলৈ যাওঁতে আমি প্লে এ ৰোলটো ব্যৱহাৰ কৰিব পাৰো আমি কেনেদৰে ব্যৱহাৰ কৰিম তাক এক্সাম্পলৰ মাধ্যমেৰে চালে আপোনালোকৰ বাবে কনসেপ্টটো সহজ হৈ পৰিব সো মই তাৰ এটা এক্সাম্পল ক'ব পাৰো যে তাই মিটিংখনত এটা মুখ্য ভূমিকা পালন কৰিছিল পাষ্ট টেন্সত মই বাক্যটো ক'লো পাষ্ট টেন্সত কোৱাৰ লগে আমি প্লেটো প্লেড কৰিব লাগিব কোনে পালন কৰিছিল তাই পালন কৰিছিল তেতিয়া সাবজেক্টটো হ'ব সি সিৰ লগত ভাৰ্বৰ সেকেন্ড ফৰ্ম সি প্লেড এটা মুখ্য ভূমিকা পালন কৰিছিল বুলি কোৱাৰ লগে আমি বাক্যটো ক'ব লাগিব সি প্লেড এ প্ৰমিনেন্ট ৰোল মানে হল মুখ্য ভূমিকা সি প্লেড এ প্ৰমিনেন্ট ৰোল কোট পালন কৰিছিল ইন দা মিটিং সো আমাৰ কমপ্লিট সেন্টেন্সটো হ'ব সি প্লেড এ প্ৰমিনেন্ট ৰোল ইন দা মিটিং পৰিয়ালে আমাৰ জীৱনত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে বাক্যটো হল প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ বাক্য কোনে পালন কৰে ফ্যামিলিয়ে পালন কৰে সো ফ্যামিলিটো হ'ব সাবজেক্ট তেতিয়া আমি কম ফ্যামিলি থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হোৱাৰ লগে আমি কম plays family plays কি পালন কৰে an important role so আমি কম family plays an important role কোট পালন কৰে in our life so আমাৰ complete sentence to হ'ব family plays an important role in our life পৰিয়ালে আমাৰ জীৱনত এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে কোম্পানীটোৰ প্ৰত্যেকজন সদস্যই বেলেগ বেলেগ ভূমিকা পালন কৰে সেন্টেন্সটো কোনটো টেন্সৰ প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ কোনে পালন কৰে প্ৰত্যেকজন সদস্যই সো তেনেকুৱা ক্ষেত্ৰত আমি ক'ব পাৰো each member হল থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ তেতিয়া আমি ভাৰ্বৰ লগত s by s যোগ কৰিম তেতিয়া আমি কম each member plays কি প্লে কৰে a different role so আমি বাক্যটো ক'লো যে each member plays a different role কোট পালন কৰে in the company so আমি বাক্যটো কেনেদৰে কম আমি ক'ব লাগিব যে each member plays a different role in the company কোম্পানীটোত প্ৰত্যেকজন সদস্যই বেলেগ বেলেগ ভূমিকা
পালন কৰে এনে ধৰণৰ বাক্যখিনি যেতিয়া আমি কবলৈ যাওঁ বা ফৰ্ম কৰিবলৈ যাওঁ তেনে ক্ষেত্ৰত টেন্স অনুসৰি প্লে ভাৰ্বটো ব্যৱহাৰ কৰিলে বাক্যখিনি কাৰেক্ট হ'ব আপুনি ফিউচাৰ টেন্সতো এই বাক্যখিনি ক'ব পাৰে মই প্ৰথম বাক্যটো যেটো কৈছিলো মই কৈছিলো যে তাই মিটিংখনত এটা মুখ্য ভূমিকা পালন কৰিছিল মই বাক্যটোৰ দ্বাৰা ক'ব পাৰো যে তাই মিটিংখনত এটা মুখ্য ভূমিকা পালন কৰিব তাই মিটিংখনত এটা মুখ্য ভূমিকা পালন কৰিব বুলি কৈছো সো তেনেকুৱা ক্ষেত্ৰত হে বাক্যটো আমি প্লে ভাৰ্বটো ফাৰ্স্ট ফৰ্মলৈ আনি বাক্যটোত will টো ব্যৱহাৰ কৰি দিলে বাক্যটো কাৰেক্ট হৈ যাব সো তেতিয়া আমি বাক্যটো কম she will play a prominent role in the meeting she will play a prominent role in the meeting এনেদৰে আমি প্লে ভাৰ্বটো বিভিন্ন কাৰণত ব্যৱহাৰ কৰিব পাৰো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে প্লে ভাৰ্বটো আমি বিভিন্ন অৰ্থৰ বাবে কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব আৰু সকলোৰে মাজত শেয়াৰ কৰি দিয়ক যাতে অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে আৰু আপোনালোকৰ মাইণ্ডত যদি কিবা কোৱেশ্চন আছে আৰু কিবা টপিক আছে দেন লেট মি নো ইন দা কমেন্ট বক্স বিলো আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি ল'ব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনিম আপোনালোকে নোটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও